ধেতেৰে পানী নিদিওঁতে এইটো মৰিয়াই গ'ল আৰু এই ডাঙৰ মাকে সৰু মাই কিনো কৰি থাকে ঘৰত পানী চানী নিদে এনেকে দেখোন গাছগিলা মৰিয়াই যাব আৰু ধেতেৰে ক'বই নোৱাৰচোন দে ইমান ধুনীয়াকে গছটো ওলাইছে মৰি গ'লে পুৰা দুখ লাগিব মোৰ মনটো ঐ উখি শুনচোন শুন কিনো এইফালে কি হৈছে ন আচোন এইফালে কোঠা আছে কিনো শুনচোন বহিল ধেতেৰে কিনো কথা হৈছে পানী জুই লাগছে নেকি আৰু পানীত জুই লগা নাই হাবিত জুই লাগব হাবিত মানে মই তোক যিটো কথা ক'ব আলছো নহয় বিৰাট ডেঞ্জাৰ কথা কিনো কোনোবা যদি শুনা পাই নহয় মোৰ পিঠিটো বহলৈ যাব সেইকাৰণে তোক মই ইয়াতে মাতি আনছো কিবাটো ধেতেৰে কিনো ইমান ডাঙৰ কথা নকওঁ কিয়া তাৰ মানে কথাটো হ'ল তাৰ মানে কথাটো হ'ল ধেতেৰে কি তাৰমানে কৰি আছা কথাটো নকওঁ কিয়া তাৰ মানে বিদ্যাকত তই বেয়া নাপাত বেয়া নাপাঙৰ মই সঁচাই কৈছা না সঁচাই কৈছো মই তক একদম সঁচাই কৈছা না একদম বিদ্যা খাই ক'লো আৰু তাৰ মানে তোৰ মাকেৰ বইনীটো যে আছে একেক্ৰী নামে ক্ৰী তাই কিন্তু বিৰাট ধুনীয়া হয় না ধেতেৰে তাইতো ধুনীয়াই আৰু এইটো কথাই ক'ব লাগি মাতি আনিছে নেকি মোক নহয় মানে কথাটো মানে তই যদি সখীক ইচ্ছা কৰা মই তাইক কিবাটো মানে বিয়াটো পাতব খোজো আৰু কি কৈছা নহয় কথাটো তোকহে কলং ঘৰৰ বস্তু ঘৰতে থাকলাক হিন কোঠা দেচোন কি কলি তই মই ভুলে শুনছো না শুদ্ধ শুনছো তাৰমানে একদম বেয়া হ'ল নেকি আৰু আয়া ঐ সখী কথাটো তই শুদ্ধকেই শুনছা আৰু কথাটো মই শুদ্ধকেই কৈছো ঐ সখী একবাৰ কথাটো ভাবি চাবিচোন আৰু ধেতেৰে মনৰ ৰখা মনতে বাদ দি ধৰ ডাঙৰ বাকে শুনলে তোক একদম কাটি দিবা আৰু এই লাহে লাহে সখী লাহে লাহে বচোন ব তইনো ইমান কিয় খং কৰিছা তই খং কৰা কথা কৈ থাকে মোক লাহে লাহে ক খং কৰা কথা নহয়তো মই সঁচা কথাটোহে কৈছিলো ঘৰৰ বস্তু ঘৰত থাকব মইতো বেলেগ বেয়া ভাবি কথাটো কোৱা নাই নহয় ইমান বেয়া চিন্তা কৰিব পৰা নাই আৰু তই লাহে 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 মই আৰু নকং দে এই তই কিন্তু ঘৰত কথাটো নলবি দে নকং দে তই খালি মোৰ খুৰালি কেকেৰে চকু নিদিবি আৰু নেদুম দে লাহে লাহে মোৰ বৰষুণ জং লাগছি আৰু আয়া বৰষুণ দিবি নেকি বৰষুণ দিব লাগিব আৰু ইচ্ছা বুলটো তাই বৰষুণ হয় খাওয়া কথা নহয় ইটা ওলালে সাপৰ মুখেদি বি গতিকে এইটোৱে মোৰ ছাগলী ঐ জম্বা তই আকৌ মাজতে কি বলে লৈছ কোন মেলৰ পৰা কিনা দেখিছিলি তই ছাগলীটো মই পাহৰিয়ে গৈছিলো টেপেৰী বাই আমাৰেও বজাৰৰ পৰা কিনিহে আনিছে এইটো হ'ব ৰাতি বালিত তাক পাল্টা মাৰা দি কথা পাল্টি নামেৰিবি মেলৱে এই ছাগলীটো চুৰ কৰি আনি তহঁতক বেচিছি এইটো মোৰে ছাগলী ঐ তই বেটি উল্টা পুল্টা কথা কৈ নাথাকিবি দে কিন্তু এইটো মানুহ এজনে দানত পোৱা ছাগলী মই কিনি মেলক মোৰ ঘৰত তই এইবোৰ কৈছিলো হয়তো এইটো কথা মই পাহৰিয়ে গৈছিলো তহঁত দুটাই দেখোন বাৰে বাৰে কথা হলেহে থাকাৱে ইটা মই মেলৰ তাত যাম মেলৰ তাত যাই যদি কথাটো প্ৰমাণ হয় নহয় তহঁত দুটাৰে ওপৰত ছাগলী চুৰ বুলি পুলিচত কেছ দিম ময়ো টেপেৰী বাই হয় দা কেছ দিয় মেল দিয় কি দিয় দি থাকে দা আৰু তই তোক মই কোনোবা দিনা কাণ তলীয়া তই দিম গম পাবি কিয় মুখৰ দিকে চাই আছা পেল পেলকে কাপোৰখনো ভালকে আঁতব নোৱাৰা নেকি নহয় তই যে বিৰাট ধুনীয়া সেইকাৰণে চাই আছো আৰু দে কাপোৰখন আঁত দে আছো দে সৰু মাকে তোৰ অলপ ষ্টাইলটো কমাই থাকবি দে
যদি কেতিয়াবা গালি পাৰছিলো তই বিয়া নাপাবি দে হ'ব দে বাই তহঁতে মোৰ ৰহিলাক ভালকে চাবি বাই তাইক ভালকে থাকিব দিবি ঐ সখী তই কান্দা কাঠা নকৰবি তুই চিন্তাই নকৰিবি মই নিজে নাখালে তাইক খম থ তুই চিন্তা কৰবা নালগে হেই নাকানবি চোন এই খানবা নালগে থ তেৰি কি ভাতো মই এটা সপোন দেখা পাইছিলো সখীয়নী বেয়া নাপাবি কি মানুহে তই এই দিনৰ ওপৰত থিয় থিয় মানে সপোন দেখে নেকি মোক যে একদম নেউলে ধৰি হাত দি ধৰছা নিজৰ বুলি ফুলটো ক্ষমা কৰি দিবি সখীয়নী তই ক্ষমা কৰি নিলি কোনেনো ক্ষমা কৰি দিব হেনেহেন কোঠা দেচোন হেনেহেন কথা মোক যদি কোনোবা এনেকে হাপতি ধৰা দেখা পালে হয় মোৰ হে বদনাম হ'ল হয় তোৰ কি হ'ল হয় পিছে কচোন কিনো সপোন দেখিছিলি তই বিৰাট ধুনীয়া নীলা সপোন এটা দেখা পাইছিলো নকং নেকি বিৰাট ধুনীয়া আৰু নীলা সপোন কি উল্টা পুল্টা কথা ক'ব আহিছে এইগিলা কি সপোন দেখিছিলি কচোন এতিয়া নকং দে পিছত কম হ'ব দে কাপোৰখিনি ধুই দিয়া হ'ব ধুম কিন্তু কথাটো তই কাকো নকবি এই ভুলতে মিষ্টেক এটা হৈ গেল আৰু হ'ব দে কাপোৰ ধুম দে ইমান মজা লাগছিল নহয় গাটো যদি সপোনটো সঁচা হলয় লাখ লাখ হৈ আৰু দেখা পাব কোনবাই ৰামচন্দ্ৰ আহিছে ৰভাৰ তলত বহিছে তাকে দেখি আমাৰ কইনাই কঁকাল ঘূৰাই নাচিছে ৰচনা ডাংকাঠি বাই তই ইনকে বিয়াৰ গান গাই গাই বয়স পাৰ কৰবি নে বিয়াৰ কথাও ভাববি মনে মনে থাকে তহঁতৰ কামোৰ খাই খাই মই আজিলৈকে হোমত ধোৱাকে খাই নাপালো আৰু শুন ৰ তই মোক কিহৰ টাংকাটি কৰি থাকা হে মোৰ কিবা ভাল নাম নাই বুলি ভাবছা নেকি মৰমী বুলি মাতবা নৰা তোক ভাল কথা এটা ক'লেও ডাং খাই খাই উঠা সেইকাৰণে তোক ডাংকাঠি বুলি মাতছো এই ৰচুৰ পিছে তই সঁচাই বিয়া নোহোৱাকে থাকবি নেকি হম কিয় নহমে মোৰ কিবা ৰূপ যৌৱনৰ ভেলিডিটি নোহোৱা বুলি ভাবছা নেকি ইতেই মই পাৰ্লাৰত যাওঁচোন যাই পেলাই মই চিৰিজ মাৰি আহো 16 বছৰীয়া গাভৰুহান হৈ আহিম তেল নাপাহে ভুকুছো ৰণত পৰি ক'লা হৈছো বহে মালিয়ে ডাংকাঠি তই পিছে ৰচুৰ কথা এটা কম কি কথা ৱে আহক আহক জোন জ্বলে কপালত থৈ আহিম কম দামত ইয়া দিয়া নিয়া দেৰি নকৰি আহিবহি দিয়া উঠিলে 20 নামিলে 40 এই আহক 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 Hi darling, what are you doing? এই তই মোক দেখাৰ লগে লগে এই ডালিম আপেল এইবোৰ মাতপা এৰাই নাই না আৰু তোৰ নিচিনা নীলাজ মই দেখা নাই দে Hey, I am not Nilaj. Hey, তোক দেখা পালিয়ে মোৰ লাজৰা মোৰ সফ্টৱেৰটো উৰি যায়। এ ৰচোন ৰ তই তাৰমানে মোক কি কবা বিচাৰিছা Hey, কিছুমান কথা ফেচ টু ফেচ নকলেও বুজি পাবা লাগে বেবি বেবি এই তোৰ কথাৰ ষ্টাইল মই চাইহে আছো কোনবা দিনা তোক মই এটা চৰ মাৰিম তোৰ এই নাকৰ হিয়ান 2 কিলোমিটাৰ উৰি যাব Oh my god, why angry to me? By the way, বলাচোন তুমি অলপমান মোক ফুৰাই লৈ আহা এইখান কি তোৰ বাপেৰেৰ গাড়ী বুলি ভাবছা নেকি যে জিতে মন যায় তোক মই ঘূৰে লৈ ফুৰম আৰে তোমাক মই পইচা দিম তো কেনে ফকেটে ঘূৰাব নালগে উঠলে 20 নামলি 40 বলা এটা তেনেহ'লে যাবা পাৰি কিন্তু চুপচাপ একদম বহি যাব লাগব হ'ব দে মই চুপচাপ বহি থাকি মুখত আলকাতৰা ভৰে বল গো কাম বাহ দে চাও ডাংকাঠি সেইদিনা মই মেলক ছাগলীটো দৰক দিবা দিছিলো ইটা সগুনে খাৱা এই ছাগলীও নাই ইটা মানুহও নাই চাইছো বাৰু মই কি কৰো ইটা কিনো কোৱাহে দেহি তই আৰু মানুহ বিচাৰি নাপালি মেলুকহে পালি তাক কেইটামান হাপাকে নিয়া চন নিদিলি কিয় ঐ ছাগলী নহয় আৰু কিবা ওলাই গেল হয় তাকে তোৱে তাৰপিছত কি হ'ল জানা কি শুন
ছাগলী দুইটা থাপ মাৰি নিলা তই দেখোন চিলাৰ বেন ইফালে বিলতহে ঢালিয়েই দেহি তাকেতো এই ৰাংকাটি এতিয়া সেই দণ্ডি মহাজনৰ তাত মোৰ ছাগলীটোৰ নিচিনা ছেম টু ছেম ছাগলী এটা থকা বুলি মই গম পাইছো ঐ মই কিন্তু এইগিলা উল্টা পাল্টা চব মেলোৱে কৰাখানে পাইছো তই এতিয়া ভালকে মেলো সেই গাড়ীৰ নাটবলটো চেপা দি চেপি ধৰ তেতিয়া চব ওলাই যাব সেইটোৱেতো এই ৰাংকাটি সি মোৰ পে পইচাও লৈছে জানানে আচলতে ভুলটো তোৰে এই মেলো এটা ইমান ফাল্টু মানুহ বুলি জানিও তাকনো ছাগলীটো দৰক দিবা কিয় দিছিলিয়ে তইও কম মূৰ্খ নহয় দেউ ইয়াই সেইটোৱেতো মই মহা ভুল কৰিলোৱে এতিয়া তই ক'ত যাবা আহিছা যা ময়ো খাপলা ঘৰৰ পৰা আহোঁ এই ৰাংকাটি কিয় বাৰে বাৰে ডাংকাটি কৰি থাকা হয় নাখাটি তোৰ ছাগলী হৰাই নহয় কেতিয়াবা তইও হৰিবি কেনে কৰে তই হাৱা হাৱা এ হাৱা মুঝকো পাতা দে কুলি কুলি ও কুলি মুঝকো পাতা দে লা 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 বাইদেউ বৰ বেলেগ নৃত্য গীত দেখোন বা টেনটন দেখোনে বাইদেউ এই কিপাত আপোনাৰ খবৰ এটা লৈ যাম বুলি আহিলো ভালে কৈছা দে পিছে তপলাত কি আনছা আলু দাইল অকণমান বজাৰ কৰি লৈ আহিছো লগতে সেই আপোনাৰ কাৰণে মেখেলা চাদৰ এযোৰ লৈ আহিছো ও মোৰ আই টেনটনটো ইমান ভাল মোক ইমান বাজাৰ কৰি আনছা বাহ মেখেলা চাদৰ আলু দালিও বাহ হ'ব দিয়ক বাইদেউ ইমান প্ৰশংসা কৰিব নালাগে পিছে বাইদেউ সেই আপোনাৰ লগত মোৰ এটা দৰকাৰী কথা আছে হয় নেকি দেতে ও কো ই দৰকাৰী কথা আছে ও মই দৰকাৰী কথা তৰকাৰী কৰাটো ওস্তাদ দে বব বাইদেউ আগতে পানী এগিলাচ খাই লওঁ নেকি ও খাবি বহ বহ এতে বহ এটো লৈ যাওঁ নেকি আপোনাৰ কাৰণে আনিছো লৈ যাওঁ বহ বাইদা ৱে মোৰ বেকগ্ৰাউণ্ড কিন্তু বহুত হেভি মই আম্বানীৰ ৰান্ধনী তুমি যদি বিয়াত গৈছিলি গম পাবাই লাগিছিল মই এটা ৰাউণ্ড টুপি পিন্ধি আছিলো তোক মই মনে মনে বহি থাকবা দিছিলো না য়েছ কিন্তু তোক মই এটা অফাৰ দিবা খুজিছিলো কি অফাৰে আই মিন টু সে মোৰ নিচিনা মালদাল ঘৰৰ ল'ৰাৰ লগত বিয়া হলি তই ঠেঙৰ ওপৰত ঠেং তুলি খাবা পাৰিবি কি ৰাইট মানে তোমাক আই লাভ ইউ কি কৈছা তই কি কৈছা আৰু যদি ক তোৰ এই 32টা দাঁত ঠন ঠনকে খুই পেলাম মই চৰি বেবি মোৰ 32টা দাঁত নাই নহয় 26টা আহি আছে 7টামান 6টামান ও পোকা হাৱা দেখি ডাক্তাৰে হাতৰি বাটলি মাৰি বুলে দিছি তোৰ লেকচাৰ বাদ দে ভালে ভালে মোৰ পইচা দি আৰু যা ফুট ফুট তই দেখোন মোক উল্টে পইচা দিবা লাগে চাল চামৰা গেছি ডাক্তাৰৰ তাত যাবা লাগব বেণ্ডেজ মাৰবা লাগব Hey, don't level me. তোর দরে আপি মোর বেকত রেলত ডাব্বার দরে লাইন লাগি আছে আনকি খাপলার খুলখালি রহিলা তাইও মোর কারণে পাগল কি এই খবরদার বুলি কৈছো তাই মোর ঘৰৰ আপি তাই যদি কিবা তই ডিস্টার্ব কৰা নহয় তোৰে হাড্ডি পাটাৰ কাই ভাঙা দি মৰত মৰতকে ভাঙি ওকে হসপিটাল বল নহলে তোক মই মানি নেদাও কি তই মোক পইচা নেদা হা পইচা নেদা ঐ এই হালে হালে মোক পইচা দেখুৱাই না আৰু কাপোৰ খুলবা লাগব এই ৰহে মানুহগিলে দেখা পায়ে তিৰি আছে হেকটা তিৰি পইচা দি দিম ৰ দি আছো ৰ দি কষ্টৰ পইচা তই নেদা নাচবি হয় তোৰ পইচা লো হল ইটা তোৰ কেনেকে পইচা অলছি চা গুছ যা আজি যা কালি যা পৰহি যা এভৰিডে যা কিন্তু একদিন নহয় একদিন তোক মই মোৰ মিছেজ কৰিহি এৰিম দিছ ইজ মাই ফাইনেল ডিচিছন মোৰ নাম বুন্দা বুন্দা খা তহঁত দুয়ো হৈ খেৰে খালি কাম বনত ধান্দা নাই খালি মদত ধান্দা কাম দেখোন মই কৰি আছো খুলখালে আৰু মই থাকোতে কিবা থো মানে কাম বনৰ কথা চিন্তা কৰবাই নালগে ধেইতৰি খুলকালটো কথা বেয়া নাপাবি তাই সৰু বেয়া ৰ মোৰ কিন্তু ভূতৰ লিষ্টত নামে উঠা নাই সেইকাৰণে কৈছো মোৰ কোঠামুটি চলবে কিন্তু তোৰ কথা মানে চলব লাগে সখী